সন্ধান নাই ৰক্তিমৰ। উৎকণ্ঠাত দিন কটাইছে পৰিয়ালে। বনভোজেই কাল হল পৰিয়ালটোৰ বাবে। ধনশিৰিত নামি উভতি নাহিল ৰক্তিম। এছ ডি আৰ এফৰ ডুবাৰুৱে অব্যাহত ৰাখিছে অভিযান। আনন্দ উল্লাসৰ মাজেৰে চলিত বছৰটোক বিদায় দিয়াৰ বাবে পৰিয়ালৰ সৈতে বনভোজলৈ গৈছিল ৰক্তিম বৰুৱা। বাছি লৈছিল গোলাঘাটৰ থোৰামুখ বৰচাপৰি। তিনিটি পৰিয়াল একলগ হৈ প্ৰায় আঠ দহজন লোক গৈছিল সেইদিনা বনভোজলৈ। প্ৰায়ে তেওঁলোকে তেনেদৰে আনন্দৰে এটা দিন পাৰ কৰিবলৈ ওলাই যায়। ব্যতিক্ৰম নাছিল পাঁচ ডিচেম্বৰৰ দিনটো। ভাবিছিল স্মৃতিৰ সঁফুৰাত সাঁচি থ'ব এই দিনটোক, কিন্তু ইয়াৰ বিপৰীতহে হ'ল। পৰিয়ালটোৰ বাবে কাল হ'ল পাঁচ ডিচেম্বৰ। ফেমিলি পিকনিক তাৰমানে আমাৰ, আমি একেলগে আহোঁৱেই মাজে মাজে, প্ৰত্যেক বছৰে আহোঁ। এইবছৰ তেনেকৈ আহিলোঁ, আহি পানী খেলি আছিলে, পানীতে বল খেলি আছে, ল'ৰা ছোৱালী দুইটায়ো খেলি আছে একেলগে। সিহঁতি সেই মাজলৈ গুচি গ'লগৈ খেলি খেলি, ল'ৰা ছোৱালীকেইটা আহি গ'ল, দেউতাক নাইকিয়া হৈ গ'ল। সন্তানৰ সৈতে ধনশ্ৰী নৈৰ বালিচৰত খেলি থকাৰ মাজতে ঘটিল সেই অঘটনটো। বল আনিবলৈ গৈ নৈৰ বুকুত সন্ধানহীন হ'ল অভিযন্তা ৰক্তিম বৰুৱা। সেইদিন ধৰি ধনশ্ৰী নৈৰ বুকুত তৃতীয় দিনাও চলিল এছ ডি আৰ এফ বাহিনীৰ অভিযান। দুবাৰুৱে ধনশ্ৰীৰ বুকুত অব্যাহত ৰাখিছে ৰক্তিমৰ সন্ধান, কিন্তু এই পৰ্যন্ত কোনো সুংসূত্ৰই লাভ কৰা নাই ৰক্তিমৰ। নুমলীগড় শোধানাগাৰৰ অভিযন্তা ৰক্তিম বৰুৱাৰ পৰিয়ালে এতিয়া মাথো উৎকণ্ঠাৰে বাট চাইছে। নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে সু শৰীৰে ঘূৰি আহক ৰক্তিম। গোলাঘাটৰ পৰা পংকজ হাজৰিকা, দ্য নিউজ প্লাছ।